গীতাঞ্জলিয়ে মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টো মোৰ বেলকনিৰ পৰা আৰম্ভ কৰিছোঁ। চাওকচোন বাহিৰৰ নজাৰাটো, সেই সদায় ৰাতিপুৱা উঠি আহি মই সেই পাহাৰকেইটা চাওঁ, ইমান ধুনীয়াকৈ শান্ত শিষ্ট হৈ থিয় হৈ থাকে সদায়। আজি এতিয়া স্কিপিং কৰিলোঁ, কৰি অলপ প্ৰাণায়াম কৰিলোঁ, কৰি এতিয়া আজি বহুত কাম আছে মোৰ, মানে বজাৰ আছে অলপ কৰিবলৈ। আজিকালি কি হয় মানে প্ৰতিদিনে ওলাই যাবলৈ ভয় লাগে, আৰু সেইকাৰণে কি হয় যিখিনি মানে বস্তু নাই গোটেইখিনি ধুনীয়াকৈ লিষ্ট বনাই লৈ পেলাই ভাবিছোঁ আজি পূৰা বজাৰ কৰি মানে আনিম। আৰু আমাৰ এপাৰ্টমেণ্টৰ ভিতৰতে আছে এখন দোকান, গতিকে একো প্ৰব্লেম নাই, বাহিৰত যাব নালাগে। সেইখিনি সেইটোৱে মানে বহুত ৰক্ষা হৈছোঁ, মানে ৰক্ষা পৰিছোঁ এপাৰ্টমেণ্টৰ ভিতৰতে। আমি সকলোখিনি বস্তুৱে পাই আছোঁ, দৈ মানে পনীৰ যি লাগে আৰু গাখীৰ গোটেইখিনি পাই আছোঁ, গতিকে মানে একো প্ৰব্লেম। মাত্ৰ মানে কি সদায় প্ৰতিদিনে ওলাই যাবলৈ অলপ ভয় লাগে, সেইকাৰণে মানে এদিনতে কি হয় যিমানখিনি নাই আৰু পূৰা লিষ্ট বনাই আনি লওঁ। আপোনালোকেও সেনেকৈয়ে কৰিব, প্ৰতিদিনে ওলাই নাযাব, এখন লিষ্ট বনাই যি নাই গোটেইখিনি লিষ্ট বনাই এদিনতে আনিব। আনি ধুনীয়াকৈ প্ৰটেকশ্যন লৈ ওলাই গৈ বজাৰখিনি কৰি আনি আকৌ ধুনীয়াকৈ চেনিটাইজ কৰি আনি ল'ব, গতিকে তেতিয়াহ'লে মানে কি হয় ভয়টো কম থাকে। কিন্তু সদায় ওলাই যোৱাটো একদম বহুত ৰিস্কি, সেইকাৰণে মানে ওলাই নাযাব আপোনালোকে। ময়ো সেনেকুৱাই কৰোঁ, মোৰ মিষ্টাৰ যেতিয়া নাথাকে মই নিজেই বজাৰ কৰিবলগীয়া হয়, গতিকে মই সেনেকৈয়ে কৰোঁ, লিষ্ট বনাই লৈ পেলাই এদিনতে পূৰাখিনি আনি লওঁ আৰু। আৰু মাজত কিবা নাইকিয়া হ'লেও মানে আৰু মই নাযাওঁ আৰু, যেতিয়া আকৌ মানে দৰকাৰ হ'ব সেনেকৈ আকৌ লিষ্ট বনাই আনি লওঁ। গতিকে চাই থাকিব ভিডিঅ'টো আৰু শেষত জনাবলৈ নাপাহৰিব। আজি দিনটো থাকিম মাজে মাজে আপোনালোকৰ লগত, শ্বেয়াৰ কৰি যাম, ভাল লাগিব, গতিকে পিছত জনাব আপোনালোকৰ কেনেকুৱা লাগিছে ভিডিঅ'টো চাই। এতিয়া বলক বজাৰলৈ যাওঁ। দেখিছেনে ওপৰত কেপ লৈছোঁ, পূৰা ডাবল, আপোনালোকেও তেনেকৈ ল'ব। আৰু চেনিটাইজাৰ, এইটো চেনিটাইজাৰ, এয়া দেখিছে ডাবল মাস্ক, একদম আজিকালি এখন মাস্কৰ নহ'ব, এখন মাস্কেৰে নহয়, ডাবল মাস্ক ল'ব। আৰু এয়া চেনিটাইজাৰ, পুৰা ফুল প্ৰটেকশ্যন, কেপ চেপ লগাই লৈছোঁ। এতিয়া ব'লক বজাৰ কৰি আহোঁ, ব'লক আজি দোকানখনো আপোনালোকক মই দেখুৱাই যাম। মানে পুৰা চেনিটাইজ কৰিলোঁ বস্তুবোৰ, চব চেনিটাইজ মানে বজাৰবোৰ চব চেনিটাইজ কৰি মই থৈ দিছোঁ, মই ভিতৰত নোসোমাওঁ এতিয়া, মানে আপোনাক মানে পুৰা চেনিটাইজ মাৰি থৈ দিছোঁ আৰু। এতিয়া মই এইবোৰ নুচুওঁ আৰু, 24 ঘণ্টাৰ পিছতে মই এইবোৰ ভিতৰলৈ আনিম। এইবোৰ চব চাফ চাফ মানে নিজেও চেনিটাইজ কৰি গা হাত চাত চব কৰি মেলি লৈ পুৰা অইল মাছাজ ল'লোঁ আজি, দেখিছেনে অইল মাছাজ ল'লোঁ, ঘামি আছোঁ এতিয়া। আৰু মূৰতো তেল সানিলোঁ আজি, দেওবাৰ মানে মূৰ ধুব লাগিব, গতিকে মানে পুৰা অইলটো স্কিনৰ কাৰণে অইল মাছাজটো ল'বই লাগে, আপোনালোকেও ল'ব। অইলটো মানে আচলতে স্কিনৰ মানে যিবোৰ মানে ল'লে আপোনাৰ স্কিনটো বহুত মানে বেছি ময়শ্চাৰ হৈ যায়। মই কি দি অইল মাছাজ কৰি দিম আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বাৰু, আজি নকৰোঁ, আজি মানে সময় নহ'লে আৰু। এতিয়া চাওচাওটো মই বইল কৰি থৈছোঁ, আৰু এয়া দেখিছে বান্ধাকবি ধুনীয়াকৈ মই অলপ ডাঙৰ ডাঙৰকৈ কাটি থৈছোঁ। এইখিনি মই এতিয়া এইফালে গাজৰ এয়া কৰি কাটি থৈছোঁ, এতিয়া এইখিনি অলপ আধা ভজা কৰি লওঁ, মানে অলপ ক্ৰিস্পি কৰি ভাজি লওঁ। ইয়াতে অলপ নিমখ আৰু জালুকৰ গুড়া দি পেলাই অলপ ভাজি লওঁ।
लकडाउन समय कि घर भरते सोमाय मैं बेलेग बेलेगरणे अक बना बना लाक मैं खुआ उपाय ना और सीतों घर सोमाय सोमाय कि उपाय ना और अनलाइन क्लास कर मैं घर भरते सीतको मैं सीतर कारण अक बे लगे दिखा मैंने कि सोमाय मैं स्कूल ना कल मिला मिसा ना खेल ना कब ना मैंने के परिस्थिति न गति के मैं सीतर कारण बेह लगे मैं अक अलग बेलेग बेलेगरणे बना दी पारे भल लगे मन तो सीतर गेकार हमको क्या हम रात ब्रेकफास्टे हमको लाचटे हमको अक भल्क सीतक मैं दी मन जाए गति के गाजर खि हो गए मैं गाजर खि नमाय लग बेलेग बेलेगे भाजी लैस एम लास्ट गोटेख बस्तु मैं मिला दी कोनोमते गा सा धुई मैं आजरी
মূৰ ধুলো তাৰপিছত বাথৰুম চাফা কৰা মানে চানডে ইমান বেছি কাম ওলায় সেইকাৰণে মই মানে কি হয় একদম ৰাতিপুৱা শুই উঠিয়ে মানে গাটো এবাৰ ধু মানে মানে বাহিকাটো ধুই লওঁ ধোৱাৰ পিছত মানে এইবোৰ আকৌ কাম চাম কৰি আকৌ এবাৰ ধোৱা হয় আৰু মানে গৰমতো আপোনাৰ এবাৰ গা ধুই মানে থাকিব নোৱাৰোঁ গতিকে মানে দিনটোত কেতিয়াবা ৰাতিও শোৱাৰ আগত এবাৰ ধুই লওঁ মই মানে বিৰাট মানে ঘামো যে মানে অশান্তি লাগে মানে গতিকে ৰাতিপুৱা উঠিয়ে এবাৰ ধুওঁ তাৰপিছত আৰু মানে এইখিনি কৰি মেলি লৈ আকৌ মানে আকৌ যিমান কাম থাকে কৰি আকৌ গা ধুওঁ এবাৰ মানে তাৰপিছত এতিয়া লকডাউনৰ কাৰণে মানে কাম কৰা মানুহ আহিব দিয়া নাই গতিকে নিজেই চব কৰি আছোঁ এতিয়া কোনোমতে আজৰি হৈ আহিছোঁ এতিয়া যাওঁ কিবা এটা বনাম আজি চানডে যিহেতু কিবা এটা স্পেচিয়েল বনাম আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম যিহেতু আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ আপোনালোকৰ লগত অলপ অলপ শ্বেয়াৰ কৰি যাম বুলি চাই থাকক ভিডিঅ'টো আৰু এটা বস্তু দেখুৱাওঁ মই আপোনালোকক এইখন দেখিছেনে এইখন গীটাৰ যোৱাবাৰ মানে লকডাউনতে এখন কিনিছিলোঁ দেই তাৰপিছত লকডাউনতে কিনিছিলোঁ তাৰপিছত মানে তাৰপিছতে মোৰ মানে অনলাইনতে মানে সেই অকণমান মানে শিকি আছোঁ আপোনাৰ অনলাইনত অকণমান অকণমানকৈ শিকি আছোঁ কেতিয়াবা অকণমান বজাই শুনাম বাৰু আপোনালোককো এতিয়াও ইমান বেছি এক্সপাৰ্ট হোৱা নাই যিহেতু অনলাইনত শিকাহে গতিকে নিজে এদিনো এতিয়ালৈকে মানে যিজনৰ ওচৰত মই শিকি আছোঁ এদিনলৈও যাব পৰা নাই এনেকৈ লকডাউনতে শিকি মানে অনলাইনতে শিকি আছোঁ আৰু অনলাইনত শিকা আৰু কেনেকুৱা হ'ব পাৰে তো মানে অকণমান অকণমান আৰু মানে পাৰিছোঁ আৰু ইমান এক্সপাৰ্ট নহয় গতিকে তথাপি দুটা এটা অকণমান বজাব পৰা হৈছোঁ কেতিয়াবা মনটো বেয়া লাগিলে কিবা মন যায় কিবা মানে অকণমান কিবা এটা বজাই পেলাই মনটো ভাল লাগে বা কিবা এটা গাই ভাল লাগে গতিকে মই সৰুতে মেণ্ডোলিন শিকিছিলোঁ বা বজাইছিলোঁ মেণ্ডোলিন মানে মিউজিক স্কুলত গৈ নিজে মানে গৈ পেলাই শিকিছিলোঁ তাৰপিছত আৰু এইবোৰ এতিয়া অতীত হৈ গ'ল পাহৰিলোঁ এতিয়া তাৰপিছত মিষ্টাৰ এবাৰ মোৰ মানে ছোৱালীজনীৰ হাৰমনিয়ামখন ভাল কৰিবলৈ মিউজিক এখন মানে এনেকুৱা হেৰি ইনষ্ট্ৰুমেণ্টেল দোকান এখনত যাওঁতে মই চাই আছিলোঁ চাই থাকোঁতে মিষ্টাৰে ক'লে কি লাগিব নেকি মই বোলো দিয়ে যদি লাগিব তাৰপিছত আৰু এখন যেনিবা মোক কিনি দিলে এখন জাষ্ট বেছ গীটাৰ এখন মানে শিকিবৰ কাৰণেহে ইমান বেছি দামী গীটাৰ নহয় গতিকে শিকি লওঁচোন সেইখনতে তাৰপিছত বাৰু ভাল এখন কিনিম এতিয়া আগতে শিকিব লাগিব শিকাটো এতিয়া কি হৈছে মানে অনলাইনত শিকাটো গতিকে ইমান বেছি এক্সপাৰ্ট হোৱাগৈ নাই তথাপি মানে এটা দুটা অকণমান বজাব পৰা হৈছোঁ আৰু কেতিয়াবা আপোনালোককো শুনাম বাৰু বজাই পেলাই ক'ব আপোনালোকে কেনেকুৱা হৈছে এতিয়া ব'লক পাকঘৰলৈ যাওঁ গৈ পেলাই কি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আজিতো দেওবাৰ যিহেতু মানে অকণমান মানে স্পেচিয়েল লাগিবই নহ'লে মানে নহয় মোৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণ সিহঁতে চব্জি খাবলৈ ইমানেই টান পায় এতিয়া মই এতিয়া আজি ভাবিছোঁ চিকেন পোলাও বনাম চিকেন পোলাও বনাওঁ চিকেনৰ পোলাওৰ লগত অকণমান ৰাইতা গতিকে চাই যাওক ৰেচিপিটো আৰু দেখুৱাই যাম অকণমান আপোনালোকৰ লগতো ভাল লাগিলে ক'ব ভিডিঅ'টো কেনেকুৱা পাইছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু এটা মানে কমেণ্ট এটা দিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব যদি মোৰ চেনেলটোক আপোনালোকে ভাল পাইছে তেতিয়াহ'লে আহকচোন আৰম্ভ কৰোঁ চিকেনখিনি মই এয়া মই লৈছোঁ আধা কেজিতকৈ অকণমান কম হ'ব আৰু মজলীয়া আকাৰত মই ধুনীয়াকৈ এই চিকেনখিনি ধুই পখালি কাটি ধুনীয়াকৈ ধুই লৈছোঁ এতিয়া মই ইয়াত 2 teaspoon দৈ দিছোঁ কি চিকেনখিনি প্ৰথমতেই মেৰিনেট কৰি ৰাখি দিব বাকী সামগ্ৰীসমূহ যোগাৰ কৰাৰ সময়খিনি চিকেনখিনি ধুনীয়াকৈ মেৰিনেট কৰা হৈ যাব 1 ঘণ্টাৰ পৰা 45 মিনিট সময় ধুনীয়াকৈ মেৰিনেট কৰি ৰাখি দিব ইয়াতে মই এতিয়া দিছোঁ আদা নহৰু পেষ্ট তাৰপিছত 3 জলকীয়া গুড়ি কাশ্মীৰী লাল মিৰ্চ এইটো ইমান জ্বলা নাথাকে এইটো অলপ বেছিকৈ দিলেও একো নাই তাৰপিছত ইয়াত দিম চিকেন মচলা সৰু চামুচৰে এচামুচ এইখিনিতে মই গোটেইখিনি ধুনীয়াকৈ বঢ়িয়াকৈ সানি
धुनिया के मोर खाना हो गए इतना मैं ये धुनिया के सेट कर इतना पोलाओ कारण लैसो मैं डांगर तेज पत्ता एखिला तक ये चार पाँचा मान डांगर इलाची लौंग और दालचेनी दुखिला मान इफेले अकमान गोटा जीरा लैसो तक इफेले पिंज तीनटाम पिंज मैं धुनिया के धुई कटि लैसो इफेले मैं पोलाओ कारण मैं घिउ लैसो अपने रिफाइन अइल तो पे और इफाले मैं बासमती राइस धुनिया के आधा के जी बासमती राइस मैं आगते पंद्रह मिनट मान मैं तिया पे धुनिया के तरी थो एखिन दी मैं चिकेन पोलाओ बना कूकार पाती लैसो कूकार गरम से इते मैं घिउ दीसूँ दो चामच हम अपने रिफाइनो व्यवहार कर पे मैं घिउ दी घिउ तो दिल अक पोलाओ तो टेस्ट तो बेसि धुनिया है घिउ तो गरम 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 हे पता दीजिए मसला मसला खी दी अकान रंगचुआ हमें